নমস্কাৰ বন্ধুসকল, সুপ্ৰভাত সকলোকে। 22 জানুৱাৰীত যিহেতু DHSৰ গ্ৰেড ফ'ৰ এক্সাম অনুষ্ঠিত হ'বলৈ গৈ আছে, গতিকে DHSৰ গ্ৰেড ফ'ৰৰ প্ৰস্তুতি আমি আৰম্ভ কৰিছোঁ, অৰ্থাৎ কমন ক্লাছ 1 আপোনালোকলৈ আজি লৈ আহিছোঁ, য'ত বাৰে বাৰে ৰিপিট হৈ থকা প্ৰশ্ন আৰু উত্তৰ আলোচনা কৰা হ'ব। সময় কম, অধ্যয়ন আপোনালোকে আৰম্ভ কৰিছেনে নাই নাজানো, কিন্তু আজিৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকে আৰম্ভ কৰি দিব পাৰে যদিও এতিয়ালৈ কৰা নাই, গতিকে আজিৰ এই ভিডিঅ'টি আপোনালোকে মিছ নকৰিব। দেৰি নকৰি আপোনালোকলৈ পোনে পোনে প্ৰশ্ন লৈ আহিছোঁ। প্ৰথমটো প্ৰশ্ন হ'ল, অস্কাৰ বঁটা কিহৰ লগত জড়িত? অপশ্যন এ আছে চলচ্চিত্ৰ, অপশ্যন বি আছে বিজ্ঞান, অপশ্যন চি আছে খেল, অপশ্যন ডি আছে সাহিত্য। তো ইয়াৰে শুদ্ধ অপশ্যনটো এ হয়, অস্কাৰ বঁটা চলচ্চিত্ৰৰ লগত জড়িত। ইয়াৰ পিছতে বন্ধুসকল 2 নম্বৰ প্ৰশ্ন, কাগজী নোট প্ৰচলন কৰা প্ৰথম দেশ? অপশ্যন এ ভাৰত, অপশ্যন বি চীন, অপশ্যন চি ইংলেণ্ড, অপশ্যন ডি জাৰ্মানী। ইয়াৰে শুদ্ধ অপশ্যন বন্ধু বান্ধৱীসকল বিটো হয়, কাগজী নোট প্ৰচলন কৰা প্ৰথম দেশ চীন আছিলে। ইয়াৰ পিছতে 3 নম্বৰ প্ৰশ্ন, সাগৰেৰে পৰিভ্ৰমণ কৰা প্ৰথম ব্যক্তি? অপশ্যন এ কলম্বছ, অপশ্যন বি মেগেলান, অপশ্যন চি মাৰ্ক পল, অপশ্যন ডি এটাও নহয়। তো বন্ধু বান্ধৱীসকল ইয়াৰে যিটো শুদ্ধ উত্তৰ হয় অপশ্যন বিটো হয়, সাগৰেৰে পৰিভ্ৰমণ কৰা প্ৰথম ব্যক্তি মেগালান আছিলে। ইয়াৰ পিছতে আপোনালোকলৈ 4 নম্বৰ প্ৰশ্ন, ৰাছিয়াৰ মুদ্ৰা কি? তো ইয়াৰে যিটো অপশ্যন আছে, অপশ্যন এত আছে ৰুবেল, অপশ্যন বি আছে ডলাৰ, অপশ্যন চি আছে ৰাছিয়ান ৰুৱেল, আৰু অপশ্যন ডি আছে এটাও নহয়। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ল ৰাছিয়াৰ মুদ্ৰা ৰুবেল হয়। ইয়াৰ পিছতে আপোনালোকলৈ 5 নম্বৰ প্ৰশ্ন আগবঢ়াই দিছোঁ, ইটালীৰ ৰাজধানী কি? অপশ্যন এ মিলান, অপশ্যন বি ৰোম, অপশ্যন চি কাৰাৰা, অপশ্যন ডি এটাও নহয়। তো ফ্ৰেণ্ডছসকল ইটালীৰ ৰাজধানী অপশ্যন বিটো হয় ৰোম। তো এইখিনিতে মই আপোনালোকক বিশেষ এটা কথা জনাই দিব বিচাৰিছোঁ, স্কিপ নকৰিব আপোনালোকে, আৰু বহুতো গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ আছে আপোনালোকলৈ। আজি হ'ল 26 জানুৱাৰী, ডিচেম্বৰ, আজি হ'ল 26 ডিচেম্বৰ, আৰু জানুৱাৰীৰ 22 তাৰিখে হ'ল আপোনালোকৰ গ্ৰেড ফ'ৰৰ এক্সাম, অৰ্থাৎ আপোনালোকৰ হাতত একমাহো সময় নাই। সেইহেতুকে আপোনালোকে মোৰ পৰা প্ৰিভিয়াছ ইয়াৰৰ এই কমন PDFসমূহ ল'ব পাৰে। অসম জি কে আছে বন্ধু বান্ধৱীসকল 2009-21 চনলৈ বিভিন্ন অসম চৰকাৰৰ পুৰণি এক্সামত ৰিপিট হৈ থকা কুৱেশ্যন পেপাৰৰ প্ৰশ্ন উত্তৰ 45 টকা মাথো। ইয়াৰ পিছতে বিজ্ঞান এণ্ড ৰিজনিং আছে, এইটোৰ দামো 65 টকা হয়, 2009-21 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকাখিনিয়ে আছে। ইয়াৰ পিছতে বন্ধু বান্ধৱীসকল DHSৰ এক্সামত আটাইতকৈ বেছি ইম্পৰ্টেণ্ট PDF হ'ল ইণ্ডিয়ান জি কে, সম্ভাৱনীয় মুঠ 900+ ইণ্ডিয়ান জি কে আছে ইয়াতে। গোটেইখিনি কমন কুৱেশ্যন হয়, 2000-2021 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা প্ৰশ্ন উত্তৰ, দাম মাথো 101 টকা। ইয়াৰ পিছতে 2000-2021 চনলৈ বিভিন্ন এক্সামত ৰিপিট হৈ থকা ছ'চিয়েল ছায়েন্সৰ এটা ভাগ ইণ্ডিয়ান পলিটি, এই PDFটোৰ পৰা প্ৰায় 100% কমন বুলি ক'ব পাৰোঁ, 105 টকা হয় দাম। ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সামতো এই PDFখিনিৰ পৰা গ্ৰেড ফ'ৰ এক্সামত বহুখিনি কমন আহিছিলে বুলি ইতিমধ্যে গম পোৱা গৈছে। কাৰেণ্ট এফেয়াৰ্ছ আছে, এইটো বহু বেছি ইম্পৰ্টেণ্ট নহয়, দাম 49 হয়, এইটো আপোনালোকে ল'লেও ল'ব পাৰে, নল'লেও নাই। তো এই আটাইখিনি PDF আপোনালোকে মোৰ পৰা ল'ব পাৰিব হোৱাটছআপ যোগে, হোৱাটছআপ নাম্বাৰটো হ'ল 8473859389, ডেছক্ৰিপশ্যনতো উপলব্ধ আছে। আৰু এই নাম্বাৰটোতে মোৰ গুগল পে', ফোনপে', পে'টিএম 3টা অপশ্যনে আছে, আপোনালোকে যিকোনো এটা অপশ্যনৰ পৰা পে' কৰি স্ক্ৰীনশ্বট পঠিয়াব লাগিব হোৱাটছআপত, তাৰপিছত মই আপোনাক হোৱাটছআপতে এই আটাইখিনি মূল্যৱান PDF চেণ্ড কৰি দিম। ইয়াৰ বাহিৰেও আৰু অন্যান্য PDF আছে, প্ৰথমে আপোনালোকে এইখিনি লৈ পঢ়ি লওক, তাৰপিছত এইখিনি শেষ হোৱাৰ পিছত আপোনালোকে মেথছ আৰু ইংলিছ গ্ৰামাৰ ল'ব পাৰিব। এতিয়া বন্ধুসকল 6 নম্বৰ প্ৰশ্নলৈ আহিছোঁ, আটাইতকৈ ডাঙৰ নদী? অপশ্যন এ নীল, অপশ্যন বি আমাজান, অপশ্যন চি মিচিচিপি, অপশ্যন ডি এটাও নহয়। চাওক, এইখিনিতে এটা গুৰুত্ব দিব লগা কথা হ'ল, আটাইতকৈ ডাঙৰ নদী বুলি কোৱাৰ লগে লগে প্ৰথমতে আপোনালোকে ভাবিব লাগিব পৃথিৱীৰ ভিতৰত, তাৰপিছতে আহে ভাৰতবৰ্ষৰ ভিতৰত, তাৰপিছতে আহে অসমৰ ভিতৰত। তো আপোনালোকক যিহেতু প্ৰশ্নটোত উল্লেখ নাই আটাইতকৈ ডাঙৰ নদী, পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ নদী বা ভাৰতবৰ্ষৰ ভিতৰত বা অসমৰ ভিতৰত বুলি, তো ইয়াতে আপোনালোকে অপশ্যনবিলাক চাই বুজিব লাগিব আপোনালোকক কিহৰ আটাইতকৈ ডাঙৰ নদী সুধিছে, অসমৰ, পৃথিৱীৰ নে ভাৰতবৰ্ষৰ। তো ইয়াতে অপশ্যন বিটো শুদ্ধ হয়, আমাজান, নিশ্চয় আপোনালোকে গম পালে আটাইতকৈ ডাঙৰ নদী আমাজান। ইয়াৰ পিছতে আপোনালোকলৈ 7 নম্বৰ প্ৰশ্ন, কোনখন নদীক বংগৰ দুখ বুলি কোৱা হয়? অপশ্যন এ আছে হুগলি, অপশ্যন বি আছে দামোদৰ, অপশ্যন চি আছে ভাগীৰথী, অপশ্যন ডি আছে এটাও নহয়। তো বন্ধু বান্ধৱীসকল শুদ্ধ উত্তৰটো হ'ল কোনখন নদীক বংগৰ দুখ বুলি কোৱা হয়, অপশ্যন বি দামোদৰ। ইয়াৰ পিছতে আপোনালোকলৈ আছে 8 নম্বৰ প্ৰশ্ন, হলিউড অফ ইণ্ডিয়া বুলি কোনখন চহৰক জনা যায়? অপশ্যন এ আছে বেংগলুৰু,
বা অপশন বি আছে মুম্বাই, অপশন সি আছে দিল্লী, অপশন ডি আছে পাঞ্জাব। তো বন্ধু বান্ধবীসকল, ইয়াৰে শুদ্ধ অপশনটো হ'ল অপশন বি মুম্বাই। হলিউড অফ ইণ্ডিয়া বুলি মুম্বাইক জনা যায়, মুম্বাই চিটিখনক জনা যায়। ন নম্বৰ প্ৰশ্ন, 49th পেৰেলেল কোন দুখন দেশৰ সীমা? অপশ্যন এ ফ্ৰান্স, অপশ্যন বি আপোনালোকলৈ আছে জাৰ্মানী, অপশ্যন চি আছে উত্তৰ কোৰিয়া, আৰু অপশ্যন ডি আছে এটাও নহয়। তো ফ্ৰেণ্ডছসকল, 49 পেৰেলেল বুলি যিটো উত্তৰ কোৰিয়া আছে, উত্তৰ কোৰিয়া এণ্ড ছাউথ কোৰিয়া এই দুখন দেশৰ সীমাক জনা যায়, অৰ্থাৎ যিটো অপশ্যন আছে চি সেইটো শুদ্ধ হয়। ইয়াৰ পিছতে আপোনালোকলৈ 10 নম্বৰ প্ৰশ্ন, হোৱাইট লিলি কোন দেশৰ ৰাষ্ট্ৰীয় চিহ্ন? অপশ্যন এ আছে ফ্ৰান্স, অপশ্যন বি আছে ইটালী, অপশ্যন চি আছে ৰাছিয়া, অপশ্যন ডি আছে এটাও নহয়। তো ফ্ৰেণ্ডছসকল, ইয়াৰে অপশ্যন এটো শুদ্ধ হয়, হোৱাইট লিলি ফ্ৰান্স দেশৰ ৰাষ্ট্ৰীয় চিহ্ন হয়। ইয়াৰ পিছতে আপোনালোকলৈ 11 নম্বৰ প্ৰশ্ন, আটাইতকৈ উজ্জ্বল গ্ৰহ? অপশ্যন এ বুধ, অপশ্যন বি শুক্ৰ, অপশ্যন চি শনি, অপশ্যন ডি বৃহস্পতি। তো ইয়াৰে অপশ্যন বিটো শুদ্ধ হয়, আটাইতকৈ উজ্জ্বল গ্ৰহ শুক্ৰ হয়। ইয়াৰ পিছতে আপোনালোকলৈ আছে 12 নম্বৰ প্ৰশ্ন, বায়ুমণ্ডলত কোন স্তৰত উৰজাহাজ চলাচল কৰে? অপশ্যন এ টপ'স্ফিয়াৰ, অপশ্যন বি ষ্ট্ৰ'স্ফিয়াৰ, অপশ্যন চি অজন স্তৰ, অপশ্যন ডি এটাও নহয়। তো ইয়াৰে অপশ্যন বিটো শুদ্ধ হয়, ষ্ট্ৰ'স্ফিয়াৰ, বায়ুমণ্ডলৰ উৰজাহাজ চলাচল কৰা যিটো স্তৰ হয় সেইটো ষ্ট্ৰ'স্ফিয়াৰ। ইয়াৰ পিছতে আপোনালোকলৈ 13 নম্বৰ প্ৰশ্ন, ভাৰতীয় হকী দলটো কিমান চনত প্ৰথমে অলিম্পিকত অংশগ্ৰহণ কৰিছিল? অপশ্যন এ 1907, অপশ্যন বি 1908, অপশ্যন চি 1910, অপশ্যন ডি 1928। তো অপশ্যন ডিটো শুদ্ধ হয়, ভাৰতীয় হকী দলটো কিমান চনত প্ৰথমে অলিম্পিকত অংশগ্ৰহণ কৰিছিল বন্ধু বান্ধৱীসকল? 1928 চনত। ইয়াৰ পিছতে আপোনালোকলৈ 14 নম্বৰ প্ৰশ্ন, ভাৰতীয় জাতীয় পতাকাৰ দীৰ্ঘ আৰু প্ৰস্থৰ অনুপাত কিমান? ইয়াৰে অপশ্যন এটো শুদ্ধ হয়, সকলোৱে জানে 2:1, অৰ্থাৎ 2:1। ইয়াৰ পিছতে আপোনালোকলৈ 15 নম্বৰ প্ৰশ্ন, পাঞ্জাব কেশৰী বুলি জনা যায় লাজপত ৰয়, মহাত্মা গান্ধী, মংগল পাগু, আৰু এটাও নহয়। তো ইয়াৰে অপশ্যন এটো শুদ্ধ হয়, পাঞ্জাব কেশৰী বুলি লাজপত ৰয়ক জনা যায়। ইয়াৰ পিছতে আপোনালোকলৈ 16 নম্বৰ প্ৰশ্ন, WHOৰ মুখ্য কাৰ্যালয় ক'ত? অপশ্যন এ জেনেভা, অপশ্যন বি পেৰিছ, অপশ্যন চি নিউয়ৰ্ক, অপশ্যন ডি এটাও নহয়। তো WHO মানে হ'ল ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, ইয়াৰে মুখ্য কাৰ্যালয় ক'ত আছে বন্ধু বান্ধৱীসকল? অপশ্যন এ জেনেভাত। পিছতে আপোনালোকলৈ 17 নম্বৰ প্ৰশ্ন, তলৰ কোনটো ছাৰ্চ ইঞ্জিন হয়? অপশ্যন এ FTF, অপশ্যন বি গুগল, অপশ্যন চি আৰ্টিকল, অপশ্যন ডি এটাও নহয়। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ল গুগল, ছাৰ্চ ইঞ্জিন কি হয়? গুগল হয়। 18 নম্বৰ প্ৰশ্নটো আপোনালোকলৈ, ডায়েবেটিছ কোনে আৱিষ্কাৰ কৰিছিল? তো উত্তৰটো আপোনালোকে কমেণ্ট কৰি দিব বন্ধু বান্ধৱীসকল। কিমানজন বন্ধু বান্ধৱীয়ে ভিডিঅ'টি শেষ কৰি চাইছে, যিসকল বন্ধু বান্ধৱীয়ে উত্তৰটো কমেণ্ট কৰি দিব তাৰ ওপৰত মই নিশ্চয় গম পাই যাম। ইম্পৰ্টেণ্ট বস্তু আগবঢ়াইছোঁ, গুৰুত্ব সহকাৰে ল'লে আপোনালোকৰ কি হ'ব, ভাল হ'ব পৰৱৰ্তী পৰ্যায়ত, কাৰণ এক্সামত আপোনালোকে পাৰিব। তো বন্ধু বান্ধৱীসকল, চেনেলটি ছাবস্ক্ৰাইব কৰাৰ লগতে আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতেও শ্বেয়াৰ কৰিব, আৰু ডেছক্ৰিপশ্যনৰ হোৱাটছআপ নাম্বাৰত যোগাযোগ কৰি আপোনালোকে পে' কৰি এই কমন PDFখিনি নিশ্চয় ল'ব, বহু বেছি আপোনালোকৰ হেল্প হ'ব এই কম সময়ত এই PDFখিনিৰ পৰা। ধন্যবাদ। জয় অসম, জয় হিন্দ।